যিসকল ছাত্ৰ-ছাত্ৰীয়ে 2022 বৰ্ষৰ মেট্ৰিক পৰীক্ষা বা হাই মাদ্ৰাছা পৰীক্ষাত উত্তীৰ্ণ হৈছিলে এই ছাত্ৰ-ছাত্ৰীসকলে লাভ কৰিব 16,000 টকা আৰু এই 16,000 টকা লাভ কৰিবলৈ আপোনালোকে আবেদন কৰিব লাগিব অনলাইনৰ মাধ্যমত আৰু কি কি ডকুমেণ্ট লাগিব ক'ৰ পৰা আপোনালোকে আবেদন কৰিব পাৰিব এই সকলোবোৰ বিষয় মই আজি এই ভিডিঅ'টোত আপোনালোকৰ লগত ডিছকাছ কৰিম সো ভিডিওটো শেষলৈকে চাই থাকিব আৰু এনেকুৱা ধৰণৰ নতুন নতুন ইনফৰমেশ্যনবোৰ পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে ওচৰৰ বেল আইকনটো অল কৰি ৰাখিবলৈ একেবাৰে নাপাহৰিব প্ৰথমতে আপোনালোকে নিজৰ মোবাইলৰ ব্ৰাউজাৰটো অপেন কৰি ল'ব ব্ৰাউজাৰটো অপেন কৰাৰ পিছত ইয়াত ছাৰ্চ কৰিব পিবি চেণ্টাৰ ছাৰ্চ কৰিব আপোনালোকে পিবি চেণ্টাৰ ছাৰ্চ কৰাৰ পিছতে আপোনালোকৰ সন্মুখত ঠিক এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ আহিব ইয়াত আপোনালোকে প্ৰথমতে দেখা পাব www.pbcenter.in.net এই ৱেবছাইটটোত আপোনালোকে প্ৰথমত ভিজিট কৰিব লাগিব এই ৱেবছাইটটো অহাৰ পিছত ঠিক এনেকৈ আপোনালোকৰ সন্মুখত আহিব আৰু এই ৱেবছাইটটোত ক্লিক কৰি দিব ৱেবছাইটত ক্লিক কৰাৰ পিছতে আমাৰ অফিচিয়েল যিটো ৱেবছাইট হয় pbcenter.in.net এই ৱেবছাইটটো আপোনালোকৰ সন্মুখত খোল খাই যাব এই ৱেবছাইটটো অহাৰ পিছত ঠিক এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ আহিব আপোনালোকৰ সন্মুখত আৰু পেজটো স্ক্ৰল ডাউন কৰিব পেজটো স্ক্ৰল ডাউন কৰাৰ পিছত ইয়াত আপোনালোকে দেখা পাব গভৰ্ণমেণ্ট স্কিম ইয়াত আপোনালোকে দেখা পাই আছে গভৰ্ণমেণ্ট স্কিম এই গভৰ্ণমেণ্ট স্কিমতে আপোনালোকে ইয়াত দেখা পাব আনন্দৰাম বৰুৱা এৱাৰ্ড স্কিম অনলাইন এপ্লাই ইয়াত আপোনালোকে ক্লিক কৰি দিব ইয়াত ক্লিক কৰাৰ পিছত যদি এনেকুৱা ধৰণৰ এডভাৰটাইজ আহে এই এডভাৰটাইজবোৰ আপোনালোকে ইগনোৰ কৰিব ঠিক এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ আহিব ইয়াত আপোনালোকে দেখা পাই আছে ARBAS 2022 মানে আনন্দৰাম বৰুৱা এৱাৰ্ড স্কিম ইয়াত আপোনালোকে দেখা পাই আছে এই পেজটো আপোনালোকে অহাৰ পিছত স্ক্ৰল ডাউন কৰিব ইয়াত আপোনালোকে সকলোবোৰ ডিটেইলছ জানিব পাৰিব এই স্কিমটোৰ বিষয়ে আৰু ইয়াত আপোনালোকে দেখা পাই আছে স্কিম নেম দেখা পাই আছে আপোনালোকে ARBAS 2022 এক্সাম দেখা পাই আছে আপোনালোকে HSLC বা AASM 2022 এক্সাম ইয়াত বোৰ্ডটো দেখা পাই আছে আপোনালোকে ছেভাৰ পাৰ্চেণ্টেজ মানে 75%ৰ এবভ হ'ব লাগিব যিসকল ছাত্ৰ ছাত্ৰীয়ে 75%ৰ ওপৰত লাভ কৰিছে এই ছাত্ৰ ছাত্ৰীসকলে এই স্কিমটো লাভ কৰিব ইয়াৰ পিছত আপোনালোকে দেখা পাইছে পাৰ্চিং ইয়াৰ 2022 অৰ্গেনাইজেশ্যন দেখা পাইছে গভৰ্ণমেণ্ট অফ আছাম এপ্লিকেশ্যন প্ৰচেছ ইয়াত দেখা পাইছে আপোনালোকে অনলাইন এৱাৰ্ড এমাউণ্ট দেখা পাইছে আপোনালোকে 16,000 আৰু ষ্টাৰ্ট ডেট দেখা পাইছে 15 জুলাই 2022 আৰু ইয়াত লাষ্ট ডেট দেখা পাইছে 30 জুলাই 2022 মানে আপোনালোকে 15 তাৰিখৰ পৰা 30 তাৰিখৰ ভিতৰত আপোনালোকে এই স্কিমটোৰ বাবে এপ্লাই কৰিব পাৰিব আৰু এপ্লাই প্ৰচেছটো হৈছে অনলাইন আৰু এই প্ৰচেছটোত আপোনালোকৰ কি কি ডকুমেণ্ট লাগিব কেনেদৰে আপোনালোকে আবেদন কৰিব পাৰিব এই সকলোবোৰ বিষয় আজি এই ভিডিঅ'টোত মই জনাই দিম চ' ভিডিঅ'টো শেষলৈকে চাই থাকিব ইয়াত আপোনালোকে দেখা পাইছে নেম অফ স্কিম আনন্দৰাম বৰুৱা এৱাৰ্ড স্কিম ইয়াত দেখা পাই আছে আপোনালোকে ইয়াৰ অফ লাঞ্চ মানে এই যিটো স্কিম হৈছে স্কিমটো 2000ৰ পৰা আৰম্ভ কৰিছিলে আপোনালোকে নিশ্চয় জানে 2000ৰ প্ৰথমতে ডেস্কটপ প্ৰদান কৰিছিলে তাৰপিছত টেবলেট তাৰপিছত লেপটপ ছাত্ৰ ছাত্ৰীসকলক প্ৰদান কৰিছিলে আৰু এই বৰ্ষত কি হৈছে লেপটপ প্ৰদান নকৰি পেলাই ছাত্ৰ ছাত্ৰীসকলক 16,000 টকা প্ৰদান কৰিব নিজৰ বেংক একাউণ্টত চ' ভিডিঅ'টো শেষলৈকে চাই থাকিব এই পেজটোলৈ অহাৰ পিছত আপোনালোকে পেজটো স্ক্ৰল ডাউন কৰিব আৰু ইয়াত সবিশেষ জানিব পাৰিব এই স্কিমটোৰ বিষয়ে এই ৱেবছাইটটো লিংক মই ভিডিঅ' ডিছক্ৰিপশ্যন বক্সতো দি ৰাখিছোঁ আপোনালোকে তাৰ পৰা গৈ পেলাই এই ৱেবছাইটটো ভিজিট কৰিব পাৰিব আৰু এই ৱেবছাইটটোলৈ অহাৰ পিছত ইয়াত আপোনালোকে দেখা পাব কি কি আপোনালোকৰ ডকুমেণ্টৰ প্ৰয়োজন হ'ব ইয়াত 1 নম্বৰ দেখা পাই আছে ৰিচেণ্টলি পাছপৰ্ট ছাইজ ফটোগ্ৰাফ আপোনালোকৰ যিখন ফটো আছে পাছপৰ্ট ছাইজ ফটো এখন লাগিব ৰিচেণ্ট উঠা তাৰপিছত লগতে লাগিব এটা ছিগনেচাৰ ইয়াৰ পিছত আপোনালোকৰ মাৰ্কশ্বিট লাগিব HSLC বা AASMৰ যিখন চাৰ্টিফিকেট আৰু মাৰ্কশ্বিট হয় এই চাৰ্টিফিকেট আৰু মাৰ্কশ্বিটখনৰ প্ৰয়োজন হ'ব বেংকৰ পাছবুকখনৰ প্ৰয়োজন হ'ব আৰু ইয়াত দেখা পাই আছে আধাৰ ৰিভেলেণ্ট ডকুমেণ্ট অফ পাৰ নটিফিকেশ্যন মানে আপোনালোকৰ আধাৰ কাৰ্ড পান কাৰ্ড এই সকলোবোৰ ডকুমেণ্ট থাকিব লাগিব এই ডকুমেণ্টসমূহ আপোনালোকৰ নিশ্চয় প্ৰয়োজন হ'ব ইয়াৰ পিছত পেজটো স্ক্ৰল ডাউন কৰিব পেজটো স্ক্ৰল ডাউন কৰাৰ পিছত ইয়াত আপোনালোকে দেখা পাব এপ্লিকেশ্যন ষ্টাৰ্ট ডেট 15 জুলাই 2022 11 AM ইয়াত আপোনালোকে দেখা পাই আছে 15 জুলাইৰ পৰা যিটো এপ্লিকেশ্যন লিংক হয় এপ্লিকেশ্যন লিংকটো আহি যাব আৰু দিনৰ 11 বজাত যেতিয়া এপ্লিকেশ্যন যিটো লিংক হয় এই লিংকটো অহাৰ লগে লগে মই আপোনালোকক এপ্লিকেশ্যন লিংকটো এই ৱেবছাইটটোতে দি দিম আৰু এপ্লিকেশ্যন লিংকটোৰ জৰিয়তে আপোনালোকে অনলাইন আবেদন কৰিব পাৰিব আৰু কেনেদৰে অনলাইন আবেদন কৰিব পাৰিব তাৰ সবিশেষ ভিডিঅ' মই আপোনালোকক দি ৰাখিম সেই ভিডিঅ'টো চাই পেলাই আপোনালোকে অনলাইন আবেদন কৰি ল'বলৈ পাৰিব আৰু ইয়াত লাষ্ট ডেট দেখা পাইছে 30 জুলাই এৱাৰ্ড ডিষ্ট্ৰিবিউচন ডেট ইয়াত দেখা পাইছে নটিফিকেশ্যন লেটাৰ যেতিয়ালৈকে ইয়াত নটিফিকেশ্যন নাহে তেতিয়ালৈকে মই ইয়াত কোনো ধৰণৰ আপডেট নিদিওঁ যেতিয়া নটিফিকেশ্যন আহি যাব তেতিয়া মই ইয়াত নতুনকৈ আপডেট দি দিম চ' আপোনালোকে এই ৱেবছাইটটো ভিজিট কৰি থাকিব এই ৱেবছাইটটোতে মই সকলোবোৰ ডিটেইলছ দি ৰাখিম
আর আমার চ্যানেলটো চাই থাকিব। চ্যানেলৰ আইটমটো মই আপোনালোকক যিকোনো নতুন নতুন আপডেট হয় নতুন নতুন আপডেট খুব দি থাকিবলৈ চেষ্টা কৰোঁ। সো চ্যানেলটো সাবস্ক্রাইব কৰাৰ লগতে ওচৰ বেল আইকনটো অল কৰি ৰাখিবলৈ নাপাহৰিব। আৰু ইয়াত দেখা পাইছে আপোনালোকে অনলাইন এপ্লিকেশ্যন লিংক 15 জুলাই 2022ত এই লিংকটো অপেন হ'ব। আপোনালোকে ইয়াত দেখা পাই আছে বৰ্তমান 8:43 হৈছে আৰু ইয়াত মই 14 তাৰিখে এই ভিডিঅ'টো বনাই আছোঁ, মানে অহা কাইলৈ এপ্লিকেশ্যন লিংকটো আহি যাব। আৰু এপ্লিকেশ্যন লিংকটো অহাৰ লগে লগে মই আপোনালোকক এই ৱেবছাইটটো দি দিম আৰু ডিছক্ৰিপশ্যন বক্সতো মই এপ্লিকেশ্যন লিংকটো দি দিম। আপোনালোকে তাৰ পৰা গৈ পেলাই এপ্লিকেশ্যন লিংকৰ জৰিয়তে আপোনালোকে এপ্লাই কৰিবলৈ পাৰিব আৰু যদি কিবা অসুবিধা পায় তেতিয়াহ'লে নিশ্চয় মোক জনাব, মই আপোনালোকক সহায় কৰিবলৈ চেষ্টা কৰিম। সো আজি ভিডিঅ'টো